নমস্কার স্টুডিওত মই পরিমিতা লৈ আহিছো এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ যেটো সকলোৱে জানে যে অনলাইনত হেকাৰে জাল পাতে আৰু ভুৱা ফোন কল এছএমএছৰ জৰিয়তে প্ৰবঞ্চনা কৰে সাধাৰণ ৰাইজক হেকাৰে আৰু এতিয়া দেখবাকী সতৰ্ক কৰিছে দিল্লী আৰক্ষীৰ সাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই তেওঁলোকে টুইটযোগে কেইবাটাও নম্বৰ ফোন নম্বৰ ৰাজহুৱা কৰিছে আৰু এইকেইটা নম্বৰৰ ফোন আহিলে আপুনি ৰিসিভ নকৰিব বা এছএমএছৰ কোনো উত্তৰ নিদিব আৰু কোনকেইটা নম্বৰ দিছে আমি লৈ আহিছো এই সন্দৰ্ভত সবিশেষ খবৰ আমি লৈ আহিছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ অনলাইনত যেতিয়া হেকাৰৰ জাল আৰু ইতিমধ্যে বিভিন্ন সময়ত অনলাইনত হেকাৰে জাল পাতি প্ৰবঞ্চনা কৰিছে জালিয়তিৰে ভুৱা ফোন কল এছএমএছৰ জৰিয়তে প্ৰবঞ্চনা কৰি আহিছে বিভিন্ন সময়ত হেকাৰে দেখবাকে ইতিমধ্যে সতৰ্ক কৰিছে এবাৰ দিল্লী আৰক্ষীৰ সাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই টুইটযোগে ৰাজহুৱা কৰিছে কেইবাটাও ফোন নম্বৰ আৰু আপুনি কোনকেইটা ফোন নম্বৰৰ পৰা অহা ফোন কোনকেইটা নম্বৰৰ ফোন আৰু এছ এম এছৰ উত্তৰ নিদিব এই সন্দৰ্ভত লৈ আহিছোঁ আমি সবিশেষ খবৰ নম্বৰকেইটা হৈছে 7477363804 আনহাতে 7811505953 7604015471 7478388790079413 আৰু 7063658227 এনেসমূহ এনেধৰণৰ ফোন কলসমূহে সাধাৰণতে ৰাইজক জালত পেলোৱাৰ চেষ্টা কৰে আৰু কোনো হেকাৰৰ নিৰ্দেশত যিহেতু একাংশ হেকাৰে কোনো কোনো সময়ত ফোন বা এছ এম এছ যোগে তেওঁলোকে বাৰ্তা প্ৰেৰণ কৰে প্ৰবঞ্চনা কৰে কিয়নো কোনো এপ মোবাইলত ডাউনলোড দিবলৈ কয় আৰু কিন্তু এনেধৰণৰ এপসমূহো মোবাইলত ডাউনলোড নকৰিবলৈ আহ্বান জনোৱা হৈছে ইতিমধ্যে টুইটযোগে এই নম্বৰকেইটা ৰাজহুৱা কৰিছে দিল্লী আৰক্ষীৰ চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই আমি যিহেতু সকলোৱে জানো যে বিভিন্ন সময়ত হেকাৰৰ কবলত বিভিন্নজন পৰিছে সমগ্ৰ বিশ্বজুৰি এই অনলাইনত হেকাৰৰ যি জাল এই জালৰ খবৰ নতুন নকৈ কোৱাৰ প্ৰয়োজন নাই কিয়নো এই হেকাৰসকলে বিভিন্ন সময়ত জনসাধাৰণক জালিয়তিৰে তেওঁলোকৰ পাকচক্ৰত পেলাবলৈ বিচাৰে কিন্তু অৱশেষত তেওঁলোকে পিছুৱাই যাবলগীয়া হয় যদিও তেওঁলোকে কিন্তু এই কামসমূহ নকৰাকৈ থকা নাই বিভিন্ন সময়ত কৰি অহা দেখিবলৈ পোৱা গৈছে আৰু যাৰ বাবে জনসাধাৰণে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে জনসাধাৰণে বিভিন্ন সমস্যাত পৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে সমগ্ৰ বিশ্বজুৰি এই হেকাৰৰ কবলত ইতিমধ্যে বহু বাঘা বাঘা লোকো পৰিছে বুলি গম পোৱা গৈছে দিল্লী আৰক্ষীৰ চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই তেওঁলোকে অভিযান চলাইছিলে আৰু অভিযান চলাই তেওঁলোকে ইতিমধ্যে দেশবাসীক সতৰ্ক কৰিছে কেইটামান ফোন নম্বৰ দিছে আৰু এই নম্বৰকেইটা তেওঁলোকে ঘোষণা কৰিছে টুইটযোগে যাতে এই নম্বৰকেইটাৰ পৰা ফোন আহিলে আপুনি উত্তৰ নিদিব বা ৰিচিভ নকৰিব বা মেছেজৰ কোনো ধৰণৰ উত্তৰ নিদিব বুলি তেওঁলোকে এটা টুইটযোগে ঘোষণা কৰিছিল ৰাজহুৱা কৰিছিল এইকেইটা ফোন নম্বৰকেইটা মই পুনৰ এবাৰ জনাব বিচাৰিছোঁ এই নম্বৰকেইটা আমি স্ক্ৰীণত গ্ৰাফিক্সৰ সহায়ত আমি আপোনালোকক দেখুৱাই আছোঁ আৰু লগতে পুনৰ এবাৰ ক'ব বিচাৰিছোঁ এই নম্বৰকেইটা হৈছে 7478388045059531 7604015471 7478888790079413877063 658227 এই নম্বৰকেইটা আপোনালোকে মনত ৰাখিব এনেধৰণৰ এই নম্বৰসমূহৰ পৰা যিসমূহ ফোন কল আহে বাৰ্তা আহে বা মেছেজ আহে যে এই নম্বৰসমূহৰ পৰা মেছেজ আহে যে কিবা যিকোনো ধৰণৰ এপ তেওঁলোকে ডাউনলোড দিবলৈ জনসাধাৰণক জালিয়তি কৰাৰ চেষ্টা কৰে আৰু এনেধৰণৰ এপসমূহ মোবাইলত ডাউনলোড নিদিবলৈও আহ্বান জনোৱা হৈছে দেশত ক্ৰমে বৃদ্ধি পাইছে চাইবাৰ জালিয়তিৰ বিভিন্ন উপায়েৰে হেকিং কৰিবলৈ অনলাইন হেকাৰে জাল পাতিছে হেকিঙৰ জৰিয়তে অহৰহ জালিয়তি কৰা দেখিবলৈ পোৱা গৈছে চাইবাৰ জালিয়তিৰ সন্দৰ্ভত দেশবাসীক সতৰ্ক কৰিছে দিল্লী আৰক্ষীৰ চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই বিভাগটোৱে কেইবাটাও ফোন নম্বৰ ৰাজহুৱা কৰিছে আৰু দেশবাসীক এই নম্বৰকেইটাৰ পৰা সাৱধানে থাকিবলৈ তেওঁলোকে আহ্বান জনাইছে দিল্লী আৰক্ষীৰ চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাৰ উপ আয়ুক্তই টুইটাৰ হেণ্ডেলত কেইবাটাও এছ এম এছৰ
স্ক্রিনশ্বট শেয়ার করেছিল আর এই জাল ফোন নম্বরের পৰা এস এম এস করে হ্যাকারে সাধারণ লোক কে ওয়াই সি জমা দিয়া এ টি এম কার্ড বন্ধ হওয়া আদির কথা উল্লেখ করে জালত পেলার প্রচেষ্টা চলাই আছে আর এই সমূহৰ পৰা বাঁচি থাকিবৰ কাৰণে দিল্লী আৰক্ষীৰ চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাৰ ফালৰ পৰা সকলোকে আহ্বান জনোৱা হৈছে। ফোন কৰাটো কৰোতা ব্যক্তিয়ে নিৰ্দিষ্ট নম্বৰত ফোন কৰিবলৈকো মোবাইল ব্যৱহাৰকাৰীক পৰামৰ্শ দিছে আৰু দিল্লী আৰক্ষীয়ে চাইবাৰ অপৰাধৰ এনে জালত পৰাৰ পৰা সাৱধানে থাকিবলৈ সকলোকে পৰামৰ্শ দিছে। চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই দেশবাসীক এই নম্বৰকেইটাৰ পৰা ফোন কল আৰু এছ এম ফোন কল আহিলে বা এছ এম এছৰ আহিলে এছ এম এছৰ উত্তৰ দিয়াৰ ক্ষেত্ৰত বিৰত থাকিবলৈ আহ্বান জনাইছে। আমি জানো সকলোৱে যিহেতু বিভিন্ন সময়ত এই হেকাৰসকলে এনেধৰণে জালিয়তিৰে জনসাধাৰণক তেওঁলোকৰ ভুৱা জালিয়তিৰে তেওঁলোকৰ জালত পেলাবলৈ একাংশ লোকক সক্ষম হৈছিল আৰু এনেধৰণৰ পৰিস্থিতিৰ যাতে পুনৰ উদ্ভৱ নহয় তাৰ বাবে এবাৰ দিল্লীৰ আৰক্ষীৰ চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ শাখাই এনেধৰণৰ কেইবাটাও নম্বৰ টুইটযোগে ৰাজহুৱা কৰিছে আৰু এই নম্বৰকেইটা যিহেতু আমি গ্ৰাফিক্স পেটৰ সহায়ত আমি আপোনালোকক দেখুৱালোঁ কেইবাটাও নম্বৰ ছটাকৈ নম্বৰ আৰু এনেধৰণৰ ফোন কলসমূহ আহিলে আপোনালোকে ৰিচিভ নকৰিব বা উত্তৰ নিদিব এছ এম এছৰ আৰু লগতে আৰু বিভিন্ন মোবাইলত এছ এম এছ অহা দেখিবলৈ পোৱা যায় বাৰ্তা অহা দেখিবলৈ পোৱা যায় কিছু এপ ডাউনলোড দিবলৈ কিন্তু দৰ্শকসকলক এটা অনুৰোধ এনেধৰণৰ এপসমূহ মোবাইলত ডাউনলোড নিদিব কণ্টেক্ট সময়ৰ ভিতৰতে যদি আপুনি ডাউনলোড দিয়ে বা এনেধৰণৰ এছ এম এছৰ উত্তৰ দিয়ে বা ফোন কল ৰিচিভ কৰি কোনো উত্তৰ দিয়ে তেন্তে কণ্টেক্ট সময়ৰ পাছতে আমি আপুনি আপোনাৰ যিসমূহ ব্যক্তিগত নথি এই নথিসমূহ আপোনাৰ পৰা হেকাৰে লৈ ল'ব পাৰে আৰু আপুনি হেকাৰৰ কবলত পৰাৰ পাছত কণ্টেক্ট সময়ৰ পাছতে আপোনাৰ যি দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত একাউণ্টৰ ধনসমূহ হেকাৰে এনেধৰণে লৈ লয় বা হেকাৰৰ কবলত পৰাৰ পাছত এনে ধৰণৰ বহু ঘটনা দেখিবলৈ পোৱা গৈছে। লোকৰ পৰা ধন টকা পইচা এনেধৰণে লোৱাৰ উপৰিও বিভিন্ন জালিয়তিৰে বিভিন্ন জালিয়তিৰে জালিয়তি কৰি জনসাধাৰণক আভুৱাভাৰে আৰু একাউণ্ট শূন্য হৈ পৰিব পাৰে কণ্টেক্ট সময়ৰ ভিতৰতে আপোনাৰ যি আপোনাৰ ধনৰ বেংকৰ লেনদেন চলে এনেধৰণৰ যিসমূহ ছিক্ৰেট নম্বৰ এইসমূহ নম্বৰো তেওঁলোকে বিচাৰে এনেসমূহ নম্বৰ নিদিবলৈ আহ্বান জনোৱা হৈছে আৰু এই নম্বৰসমূহৰ পৰা যিসমূহ মেছেজ আহে মেছেজৰ কোনো ধৰণৰ উত্তৰ দিবলৈ আহ্বান জনোৱা হৈছে সাধাৰণ ৰাইজক।